ঐ যি কৰ জলদি কৰ, ৰাতিপুৱা বৰ হৈছে, 4টা বাজিব আৰু, মানুহ উঠিব কিন্তু, জলদি কৰ। দাদা একো দেখা নাই। থেই জোৰে বাচ্চা চশমা খোল। দাদা এতিয়া দেখিছোঁ। থেই সৰি। দাদা দাদা আইফোন পড়াই লও পড়াই লও। কোন হলে এই কোনে কোনে রাতি পয়সে বে আবে ইহঁতকেইটা ক'ত গ'ল? ৰুমটো ইমান খালী খালী। কেপি ক'ত তই? দাদা আমাৰ সোণৰ গানটো ঘৰত নাই। কি? অঁ দাদা ইউবিও তাকে বিচাৰি ওলাই গৈছে। ঠিক আছে। হৈ তই ক'ত? গানটো নাই চোন আমাৰ। এই মই ৰাতিপুৱা শুই উঠাৰ পৰা সোণৰ বন্দুকটো বিচাৰি পোৱা নাই, তাকে বিচাৰি ওলাই আহিছোঁ। এই যোৱাকালি যে আমি চোৰ কৰিব গৈছিলোঁ তাতে নিশ্চয় পৰি আছে। তই জাননে সেই 3 কোটি টকাৰ ড্ৰাগছ বেচি সোণৰ গানটো কিনিছোঁ, পুলিচে বিচাৰি আছে আমাক। তই কেনেকৈ হেৰাব পাৰ? তই যা তালৈ, মই গৈ আছোঁ। অ' মা মা চাহ একাপ দিয়া, অ' দেৰি হৈ আছে। মা আৰম পাইছোঁ আৰু, দিনটো খালি খোৱা খোৱা খোৱা, দুপৰীয়াখন উঠিবি আৰু সেই বাপেৰডালক চাচোন, সৰু ল'ৰাটো নিচিনাকৈ খালি ফোনডালত সোমাই থাকিব। না মানে অফিচৰ কিবা এটা পইচা আহি আছে, সেইটোহে চাই আছোঁ। আৰে বাবা তুমি এতিয়াও অফিচৰ পইচাত ডিপেণ্ডেণ্ট হৈ আছা? ইণ্ডিপেণ্ডেণ্ট হোৱা মোৰ দৰে। চোৱা মই এটা তোমাক টেকনিক কৈ আছোঁ, ইজিলি পইচা আৰ্ণ কৰা টেকনিক হ'ল বিনিময় এপ। কেনেকৈ গম পাইছা নে নাই? তুমি ষ্টাৰ্টিঙতে পইচা আৰ্ণ কৰিব পাৰা। ফাৰ্ষ্টত তুমি ডেমো একাউণ্টেদি শিকিব পাৰা সেই বস্তুটো, আৰু তাৰে পিছত তুমি সেই ট্ৰেডিং বস্তুটো তুমি ৰিয়েল একাউণ্টত গৈও কৰিব পাৰা। আৰু শুনা, তাৰে তোমাৰ এছেটৰ পৰা ইনভেষ্টমেণ্টটো কৰিব পাৰা। ফৰ এক্সাম্পল যদি মই এতিয়া তোমাক দেখাওঁ, মই এতিয়া কৰিম তোমাৰ 350 টকা এটাৰ ইনভেষ্টমেণ্ট, আৰু তাতে ট্ৰেডিং ষ্টাৰ্ট কৰিলোঁ, আৰু তাতে যাব আপ আৰু ডাউন, মই প্ৰেডিকশ্যন বনাব লাগিব। মোৰ যদি প্ৰেডিকশ্যন ৰাইট হয় তেতিয়া মই পইচাটো পাম, মানে যদি আপ যায় মই পইচাটো পাম, আৰু যদি ডাউন যায় মোৰ পইচাটো যাব। এতিয়া যদি মোৰ প্ৰেডিকশ্যন ৰাইট হয় মই চাওঁ, আহা আমি চাওঁ। চোৱা মোৰ প্ৰেডিকশ্যনটো এতিয়া ৰাইড হ'ল, মই 650 ৰুপিজ অলমষ্ট আৰ্ণ কৰিলোঁ। এতিয়া যদি মোৰ প্ৰেডিকশ্যনটো কম হ'লে মই তললৈ গ'লোঁ হয়। সেইকাৰণে এটা কাম কৰিব পাৰা, তুমি এতিয়াই ডাউনলোড কৰা। আৰু শুনা, মোৰ যদি তুমি প্ৰম' কোডটো ইউজ কৰা 350 টকা পাবা, নিজৰ পুতেকৰ পৰা পাই আছা, তোমাক আৰু লাগে কি জীৱনত? দেৰ ইজ এ হিউজ বিনমিজ কমিউনিটি, মোৰ এটা মেম্বাৰ হয়, তোমালোক হয়নে নাই? পাপাৰ দৰে এনে এনে ৰৈ নাথাকিবা, তোমালোকো গৈ পিনে হোৱা। আৰু শুনা, ডেছক্ৰিপশ্যনত লিংক আছে, যোৱা আৰু এপটো ডাউনলোড কৰা, মোক চাই কি লাভ? বুজিলা? बाप को ही कहेगा है? तू जब ये गाखीर खाता था ना तब से हम ये सब कर रहा है। तेने वाले निजे गाखीर खा हमें जन्म लिवे लगती है। क्या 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 हेरी या क्यों जन्म दिसिला तुम्ही कलंक करबार? आयो देही केले जन्म दिला या जन्म दिया जानिबा तेखेटर को हाते ही नसिले मय अकले जन्म दिसो एडा ल हात ना थाके न मा चुप तुम लोगों के बीच मेरे को क्यों ठेल रहा है? कारण तुम मुझे ठेलता था। তুমি বুড়া কি করি আছো বে?
হল আৰু কিবা এটা খালি খালি সব পাহৰিলে ইয়াৰ পাহৰা বেমাৰটো কিবা এটা কৰিব লাগিব ডক্টৰে দেখা নাই পৰেগা কিমান যে টকা খৰচ হৈছে নহয় বেমাৰ তলৰ নামত তোমাৰ টকা আৰ্ণ কৰিব মন আছে তুমি ডাউনলোড কৰিব পাৰা বিনম এপ এই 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 হৈ গ'ল প্ৰমোশ্যন হৈ গ'ল শুন লিয়া সবনে হল নেকি আইতা ইয়াৰ পৰা হিমালয় কিমান দূৰ আইতা হিমালয়া কিমান দূৰ আইতা মা আৰু দুখনমান বিস্কুট দিয়া না ভয় খাই আছা ভয় খাবলগীয়া হৈছে নেকি কিবা মোৰ লগৰে মাল খাব আহিছে আৰে হেই পেকবোৰ অকলে খাওঁ আৰে কি খবৰ ৰে এই তই এতিয়াও দুৰ্গা পূজাৰ গান লৈ খেলি আছ ওখ হব পাৰ নাই এতিয়ালৈকে জাঙিয়া নিপিন্ধ না বে বাকা চাইডত থলৈকে জাঙিয়া নিপিন্ধ তল চাকি ৰাই বুঢ়া ৰজা আলহী আহিছে মানৰ বটৰ আঞ্জা ভাল লাগে ন কি চাই আছ কিমান লাগে পইচা নাই পইচা লাগে পইচা দি আছো তোক দি আছো হেৰি হ'ব দাদা চৰি আমাক কি পাইছ হা কেলা চোৰ হয় আমি চোৰ চোৰ বোলে অ ভাইটি কি হ'ব তোমালোকৰ দুৰ্গা পূজা আহিবলৈ কিমান টাইম আছে বন্দুক চন্দুক ল'লাই দেখোন কি নাম তোমাৰ চিএম আইঅ দেহি চিএম নাম ৰাখিলেই তুমি চিফ মিনিষ্টাৰ হৈ নোযোৱা তুমি হাঁহি আছো এইফালে মোক পোৱালি কৈ আছে ভাইৰে হ'ব তোৰ পোৱালি পোৱালি হ'ব তোৰ ভাইৰে ঐ দাদাক মাৰিছ দাদা শেষ গুলি খেদলি না এনাই খেদলি না ষাঠি টকা এনাই খেদলি বুটাল বুটলি ভৰালো হিন্দ বস্তে সে পেলে তুমি লাশ গুজারা হোক ওকে ব্রো মুখ দিলে এ ওর অ্যাক্টিং মারা নি ভাবি মরা নাই এ তো মর জায়গা কেলা মাথা বেয়া কৈ দিছ হিন্দী মাৰে ঠকৰা যা তামোল লৈ হিন্দী মে বলি ভাইয়া আরে দুটা ভিডিঅ' হিন্দীতে কৈ আছো কি হিন্দীত কব লাগে আৰু তম্বুল পান আৰু চাফা লৈ দাদা মানে একচুৱেলি পাপা হাফ দিল্লী হাফ অসমীয়া তো তাতে কি হ'ল মইতো গোটেই অসমীয়া মোৰ গাটো ইয়াতে আছে ঐ পানী লৈ বালি লাগে দাদাক বালি লাগে পটককেন পটককেন দাদা পিছে বালিবোৰ কিয় লাগে আবে বালি নহয় পানী পানী আচ্ছা কোৱাটাৰ ঐ কোৱাটাৰ লৈ আন পইচা দি আছিলো আৰে ভাই পানী কথা কৈছে ঐ তয়ো খাবি ভাই মোৰ তাত পইচা নাই লক্ষণীয়া তই বুজি পাইছনে তই ইয়াক লৈ যা যা তই তাৰ লগত যা যা ব ব ব তত ব আরে ব যোৱাকালি ৰাতি তহঁতৰ ঘৰত মোবাইল চুৰ কৰিব আহোঁতে 3 কোটি টকাৰ গান 3 কোটি টকাৰ পিষ্টল পেলাই থৈ গৈছোঁ গান মোবাইল চুৰ আৰু যদি ৰাতিপুৱা তহঁতে খবৰ দিছ পুলিচক
ইয়াতে চাফা কৰি থৈ যাম। না বাজে কি বাস বাদ দি। আমার ঘর 3 কোটি টাকার গান। হেৰি, আমার কানে এটা ফোন চুৰ হৈছে, আপুনি গমেই নাপায়নে? কিন্তু গান হেই কিনো গান গান কৰি আছে, পাইজামাৰ নাৰাদাত ভালকৈ মাৰিব নোৱাৰে, গান কবলৈ আহিছে। ও বাবা, আমার ফোন চুৰ হ'লতে গমেই নাপাও নেকি? ঠগ হৈ গৈছ গুটে টুটে, একো ধান্দাই নাই মানে। মই কাৰ মোবাইল চুৰ কৰিলোঁ? তই চুৰ কৰা নাই, তোৰ মোবাইল চুৰ হৈছে। একো গম নাপাও গুটে দুনিয়াখনত কি হৈ আছে। মোবাইল চুৰ মোৰ লগত আছে। মিছা কথা নকবি, এটা ফোন চম্ভালিব লাগে। চুপ চুপ। তোর যদি মোবাইল তোর লগত আছে, তই কার মোবাইল চুর করিলি? কাৰ নাজানো, মই মুঠতে আইফোন চুৰ কৰিছিলোঁ। দাদা, সেই আইফোনটো, সেইটো এবছৰ পুৰণা মোবাইল, অলৰেডি বেয়া হৈছে দাদা। তই কালাই না কানাই মই ধৰিবাই নোৱাৰো ভাই। থেংক ইউ দাদা। মকেল, আপোনালোকৰ যে কি হ'ব, কি চুৰ কৰিব হে? এই চুপ, বাপেক পুতেক দুইটাকে ইয়াতে থুকি দিম। নাই মাৰ এতিয়ালে মা, কিমান এক্টিং কৰিবা? দাদা হ'ব আৰু, এটা কাম কৰক, আপোনাৰ যি ল'ব লগা আছে আমাৰ ঘৰৰ পৰা আপুনি নিজে চাই লওক। নোৱাৰিছো। আপ বাতা কাহা কা গুন্ডা হেতু বন্দুক মোর লগতো আছে। এডিয়া নাই ডাক ডাক মারিব নিদু, তু ডাক তু ময়ে সাফা কর। আপ বাতা, আপ বাতা। পাপা হে এরু গার গান? ও বে, কালি তো আমি দুটা হে গান আনিছিলো। আমাৰতো গান নাই। আৰু এক ছেকেণ্ড ৰবা, তুমি ইহঁতৰ লগত কিবা ইল্লিগেল কামত ইনভল্ভ আছা নেকি? কে বলা? কিবা ইল্লিগেল কে বলা? কে বলা ফিৰ চে বলতো? হে, ইয়ে যো কাপড়া তু পেহনতা, ইয়ে যো খানা তু খাতা হে না, ইসি কাম সে 15-15 ঘণ্টা ইসকো লেকে দৌড়া, তব জাকে তু খানা খায়া হে, সোয়া হে তু। ये गन मेरा है और मैं कोई क्रिमिनल नहीं हूं, आई एम अ सीक्रेट एजेंट इन आसाम पुलिस। क्रिमिनल साला, घर से कोसों मील दूर 24-24 घंटा हम लोग ड्यूटी करता है, ना खाने का ठिकाना है ना सोने का ठिकाना है, घर पे फोन करो तो बात करने के लिए कोई नहीं होता है,
ये सब करने के बावजूद जब घर हो तो तुम लोग ऐसा सुलूक करता है। कब मौत सर पे आ जाए ये ठिकाना नहीं हमारा, कुछ पता नहीं है कब मर जाएंगे। बंदूक लेके जब हम दौड़ते हैं ना तो ये नहीं पता होता खुद को बचा रहे कि देश को बचा रहे। मेरी छोड़ो, ये जो हमारे जो बॉर्डर में जवान है जो सिपाही लड़ रहे हैं इनको ढंग से श्रद्धांजलि नहीं मिलता है यार। कहाँ मोटिवेशन मिलेगा ये सब करने के लिए उनको। और ये साला इधर आ, इधर आ, क्या मिल रहा है ये सब करके, क्या मिल रहा है? ये सब छोड़ के कुछ ढंग का काम कर ले, इज्जत कमाएगा, मामा का नाम रोशन करेगा, लोग याद करेंगे मरने के बाद, समझा? ऐसा सुलूक तो नहीं करेंगे। ठीक है कौशिक, আপুনি ঠিকই কৈছিল, কিন্তু এটা কথা, আপুনি এটা শিখৰ খোৱা ল'ৰাক শিখৰ বাদ দিব দিলে সি শিখৰ বাদ দিব জানো? নিদিয়ে, আপোনাৰ আগত নাখায় কিন্তু বাহিৰত গৈ খাব। এজন মদাহীক মদ বাদ দিব দিলে বাদ দিব জানো? নিদিয়ে, সি খাবই। আমাৰো এইটো কাম, আমাৰ এডিকশ্যন হয় এইটো। আজি এটা ভাল কাম কৰিব পাৰোঁ, সোণৰ গানটো আমাক নালাগে, পালে পুলিচক দি দিব। আইছো, দাদা দাদা পুলিচ, কোনে পুলিচ মাৰিছে ক, কি কি কৰি আছো, এইবোৰ কি কি স্কেম চলাই আছো তহঁতে? দাদা এইটো চোন আমাৰ সোণৰ পিষ্টলটো। একচুৱেলি দিছ ৱাজ অল প্ৰি প্লেন। আমি আগৰ পৰাই গম পাইছিলোঁ তহঁতৰ বিষয়ে যেতিয়া তহঁতৰ ওপৰত আমাৰ ফাৰ্ষ্ট ছাস্পেক্টটো ক্ৰিয়েট হৈছিল, যে তহঁতকেইটাই সেইকেইটা যোনে এই ড্ৰাগছৰ ৰেকেটটো চলাই আছো। কিন্তু আমাৰ হাতত প্ৰুফ নাছিল, আৰু সেইটো কাৰণে আমি প্ৰি প্লেন কৰি তহঁতক এইটো ঘৰত চুৰ কৰাইছিলোঁ। আচল মে আমি ইছ ঘৰ কে মালিক হেই নাই আৰু নাই আমি কোনো মিডল ক্লাছ ফেমিলি। আমি তিনিটাই ছিক্ৰেট এজেণ্ট হয়, মিট এজেণ্ট জাভেদ, এজেণ্ট ৰাগিনী, এজেণ্ট অহিৰণ। স্কেম কৰিছ হা, কিন্তু তহঁতৰ হাতত প্ৰুফ ক'ত? সেইটো যে আমাৰ গান, গানটোতো তহঁতৰ হাততে আছে, পুলিচকতো আমিও ক'ব পাৰোঁ সেইটো তহঁতৰ গান বুলি। যোৱাকালি ৰাতি তহঁতৰ ঘৰত মোবাইল চুৰ কৰিব আহোঁতে 3 কোটি টকাৰ পিষ্টল পেলাই থৈ গৈছোঁ। বাকী কা কিছা জেল মে যাকে শুন লেনা। তহঁতি আমাক লৈ যাবি, কিন্তু আমাৰ লগ এটা বাহিৰতে আছে। কোনটো লগৰ? যোনটোৱে তহঁতক ইয়াৰ লোকেশ্যন দিছে। আরে ইউবি তই, মিট এজেন্ট কংকন। ইয়াৰ অবিহনে চাগে আমাৰ এই প্ৰজেক্টটো ছাকচেছফুল নহলেই হয়। তহঁতৰ ওপৰত যেতিয়া মোৰ প্ৰথম ছাস্পেক্ট ওলাইছিল ন, মই ইয়াক লগাইছিলোঁ কামত। So you are under arrest.